কৃষক বন্ধুসকল, আপোনালোকক ৰদালি কৃষি ফাৰ্মলৈ স্বাগতম জনাইছোঁ। আৰু আপোনালোকলৈ আজি এক বিশেষ ভিডিঅ' আগবঢ়াবলৈ লৈছোঁ, শিঙি মাছৰ কেনেকৈ মানে পোৱালি জগাব পাৰি কোনো ইলেক্ট্ৰনিক নাইবা অত্যাধুনিক সা সৰঞ্জাম নোহোৱাকৈ সূক্ষ্ম পদ্ধতিৰে ঘৰত কেনেকৈ শিঙি মাছৰ পোৱালি জগাব পাৰি সেইখিনি আপোনালোকক দিবলৈ ওলাইছোঁ, যাতে বায়'ফ্লক টেকন'লজিত যিসকলে মাগুৰ, শিঙি, কাৱৈ পুহি আছে তেওঁলোকৰ যাতে বিশেষ উপকাৰত আহে। ইয়াৰ আগতে এটা কথা কৈ থওঁ, মই কোনো মৎস্য বিজ্ঞানী নাইবা কৃষি বিজ্ঞানী নহয়। লখিমপুৰ KBK-ৰ জৰিয়তে কিছুমান ট্ৰেইনিং লৈছিলোঁ আৰু নিজৰ অভিজ্ঞতাৰ ভিত্তিত পোৱা এটা সূক্ষ্ম পদ্ধতি, এই পদ্ধতিটো আপোনালোকলৈ দিবলৈ গৈ আছোঁ। প্ৰথমতে চাওক, এইখিনি হ'ল আমাৰ শিঙি মাছ। আমাৰ শিঙি মাছ প্ৰধানকৈ 50 গ্ৰামৰ পৰা 100 গ্ৰাম 150 গ্ৰামলৈকে হয়। আমি ব্ৰিডিং কৰিবলৈ যোৱাৰ আগতে সদায় মাছৰ মানে ব্ৰিডিং মেচিউৰিটি থকা মতা মাইকী মাছটো আমি নিৰ্বাচন কৰি ল'ব লাগে। এতিয়া নিৰ্বাচন কৰোঁতে মতা আৰু মাইকী সদায় আমি প্ৰথমত নিৰ্বাচন কৰিব লাগে। মতাটোৰ গাটো সদায় অলপ দীঘলীয়া হ'ব, লেৰেলা হ'ব, পেৰেলেল চাইজৰ হ'ব, আৰু মাইকীজনীৰ গাটো সদায় অলপ পেতলা আৰু দাম মাইকীজনীৰ তুলনামূলকভাৱে মতা মূৰটোতকৈ ডাঙৰ হয়। এতিয়া ব্ৰিডিং মেচিউৰিটি কেনেকৈ হৈছে আমি এই বিষয়ে চাবলৈ হ'লে এটা ধাৰণা আছে যে পেতলি হ'লেই যে সি ব্ৰিডিং মেচিউৰিটি হৈছে তেনেকুৱা নহয়। শিঙি মাছৰ মোৰ নিজৰ পৰ্যবেক্ষণৰ পৰা মই পাইছোঁ ব্ৰিডিং মেচিউৰিটি হ'বলৈ প্ৰায় 2.5 মাহৰ পৰা 3 মাহ এনেকুৱা সময় লাগে, সেই সময়ৰ ভিতৰতে ব্ৰিডিং মেচিউৰিটি হয়। এতিয়া ব্ৰিডিং মেচিউৰিটি হৈছে নে নাই মাছজনী আমি কেনেকৈ চাম, এইটো আমি প্ৰথমত চাব লাগিব। এনেধৰণে ওলোটাই ব্ৰিডিং মেচিউৰিটি হোৱা মাছজনীৰ মানে পেটৰ যিটো নাভিটো যথেষ্ট ৰঙচুৱা বিধৰ হ'ব আৰু মেলখোৱা বিধৰ হ'ব, আৰু এনেধৰণে লুটিয়াই দিলে মানে ডিমৰ দাগ এটা স্পষ্ট হ'ব আৰু খুব কোলা কোলাকৈ মানে স্পষ্টভাৱে দেখা হ'ব, তেতিয়াই জানিব লাগিব এজনী শিঙি মাছৰ ব্ৰিডিং মেচিউৰিটি হৈছে। আৰু যদি এনেধৰণৰ লক্ষণসমূহ গাত নাথাকে সি শিঙি মাছজনী পেতলা হ'লেও সেইটো ব্ৰিডিং মেচিউৰিটিৰ কাৰণে উপযোগী নহয়। গতিকে আমি এতিয়া মতা মাছ ল'ম আৰু মাইকী মাছ ল'ম। আজি মই দুজনী শিঙি মাছৰ ব্ৰিডিং কৰাম। এতিয়া ব্ৰিডিং কৰিবলৈ যাওঁতে আপোনালোকে যিটো হৰমোন ব্যৱহাৰ, মই যিটো হৰমোন ব্যৱহাৰ কৰোঁ এই হৰমোনটো হৈছে অভাচিছ। এইটো এই হৰমোনটো শিঙি, মাগুৰ, কাৱৈ, বিশেষকৈ কাঠ মাছ, ইংৰাজীত কেটফিছ বুলি কয়, এইকেইটা জগাবৰ কাৰণে বিশেষ উপযোগী আৰু এইকেইটা আজি 3 বছৰ ধৰি মই ব্যৱহাৰ কৰি আছোঁ। আপোনালোকে এতিয়া এই শিঙি মাছকেইটা ইনজেকশ্যন দিবৰ সময়ত আপোনালোকে এনেধৰণৰ চিৰিঞ্জ ল'ব, এইটো হৈছে ইনচুলিন চিৰিঞ্জ, এই চিৰিঞ্জটো ল'ব। এতিয়া আমি 0.5 ml বা 0.05 ml বুলি ক'লে সৰ্বসাধাৰণ ৰাইজে বা শিক্ষিতসকলে ফটককৈ বুজি নাপায়, কিন্তু সেইটোও বুজি নাপায়। মোৰ অভিজ্ঞতাৰ ভিত্তিত এইটো ধৰ এই ইনচুলিন বেজীৰে মাইকীটোক 2 দাগ ইনজেকশ্যন ভৰাই দিলে হ'ব আৰু মতাটোক 1 দাগ ইনজেকশ্যন ভৰাই দিলে হ'ব। যদি ব্ৰিডিং মেচিউৰিটি আপোনালোকে যদি ধৰিব নোৱাৰে তেতিয়াহ'লে আপোনালোকে কণী পাৰিলেও কেতিয়াও পোৱালি নজগিব। গতিকে শিঙি মাছ, মাগুৰ মাছ আৰু কাৱৈ মাছ জগাই পোৱালি জগাৰ ক্ষেত্ৰত সদায় ব্ৰিডিং মেচিউৰিটিটো বিশেষভাৱে লক্ষ্য কৰাটো খুব উপযোগী। তাৰপিছতে ইষ্টটো মিলাই ল'ব লাগে। দুজনী যদি মাইকী শিঙি মাছ হয় তেতিয়াহ'লে 3টা মতা শিঙি মাছ ল'ব লাগে, আৰু তেনেধৰণে এটা বেছি হ'লে মানে পোৱালি জগাৰ পৰিমাণটো বৃদ্ধি হয়। গতিকে আমি বেজী দিবলৈ গৈ আছোঁ। ধৰক এইটো এটা শিঙি মাছ, আপোনালোকে শিঙি মাছৰ ঠিক নাভিৰ পৰা 1 ইঞ্চিমান তলত, ঠিক কামিহাৰৰ তলত এনেধৰণে মহাৰি চাব। মহাৰি চালে ইয়াত এটা কোমল কোমল এটা চেনেলৰ নিচিনা এটা চুই পাব, তাতে এটা শব্দও হ'ব, এনেকৈ মোহাৰি দিলে এটা শব্দ হ'ব। সেই শব্দ হোৱা জেগাটোতে আপোনালোকে এনেদৰে 5 ডিগ্ৰীমান এংগুল কৰি আপোনালোকে ইনজেকশ্যনটো ভৰাব। ভৰাই পেলাই এনেকৈ এইটো মাইকী হয়, ইয়াৰ 2টা দাগ আপোনালোকে ধুনীয়াকৈ দি দিব।
এই দুটা দাগ দিয়ার পাছত মই এতিয়া ব্রিডিং বক্সত সেটিং করিম। এটো এটো মোৰ এটা সিম্পল মানে ব্রিডিং বক্স, এটা মাছৰ কার্টনে বনাইছো আৰু এখন এখন ঢাকনি। এটো এটা মই ইয়াত ব্রিডিং বক্সত এই দিছো, বেজি দিবলৈ গৈ আছো। মাইকী শিঙি দুটা দাগ দিলো আৰু মতা শিঙিটো এটা দাগ দিম, এটা দাগ দিম। এইটো বহুত বিষাক্ত হয়, খুব সাবধানে ধৰিবলগীয়া হয় আৰু খুব প্ৰটিনযুক্ত মাছ। ইয়াক খাই থাকিলে যথেষ্ট প্ৰটিন আহে, বিশেষকৈ বয়সস্থ মানুহৰ কাৰণে বিশেষ উপযোগী। এইটো মাছ বয়সস্থ মানুহবিলাকে খাবই লাগে। আমাৰ ইয়াত কেইজনমান বুঢ়া আছে বাৰু, মোৰ তাত বিচাৰি বিচাৰি আহে শিঙি মাছ, বিচাৰি বিচাৰি আহে। মই এতিয়া এইটো মতা মাছক মাত্ৰ এদাগহে দিম, এটা দাগ দিলো। দি ইয়াক মই এতিয়া এইটো ব্রিডিং বক্সত এৰি দিলো। এতিয়া ইহঁতে পোৱালি যুগিবৰ কাৰণে ইহঁতক বিশেষকৈ মানে এটা ডাৱৰীয়া ধৰ পৰিৱেশ এটা লাগে, পানী এটা সুত লাগে, বিশেষ সুত নালাগে, ধৰক ৱাটাৰ এটা ৱেভৰ লাগে। এই ৱেভটো দিবলৈ মোৰ ইয়াত কোনো ফাৰ্মত ইলেক্ট্ৰিক ব্যৱস্থা নাই, গতিকে ইলেক্ট্ৰিক ব্যৱস্থা নোহোৱাকৈ ৱাটাৰ ৱেভটো মই দি থাকিম। দিবৰ কাৰণে এনেকৈ এডাল লেবেল পাইপ ললোঁ আৰু এতিয়াটো বাকেটত পানী ভৰালোঁ। ভৰাই ব্রিডিং বক্সটো, য'ত যিটো বক্সত মই মাছকেইজনী এৰি দিলোঁ, এইটো ঢাকনি দি দিলোঁ। ঢাকনি দিয়াৰ পাছত মুখেৰে এনেধৰণে পানীটো পেলাই দিলোঁ। এতিয়া এই পানীটোতো 12 ঘণ্টা সময় পৰি থাকিব লাগিব, গতিকে মই দঁতকলমৰ এটা হাফৰ ফুটা কৰি ললোঁ, ফুটা কৰি ইয়াত ভৰাই দিলোঁ। ইয়াত দি পানী এই মিহি মিহিকৈ গৈ থাকিব। এই দঁতকলমৰ পানীটো যেতিয়া নেটত পৰিব, নেটত দি বৈ গৈ সি অলপ বহলকৈ তলত পৰিব, তেতিয়া ৱাটাৰ ৱেভটো পাব আৰু এইটো ৱাটাৰ ৱেভতে সিহঁতে 12 ঘণ্টাৰ পৰা 14 ঘণ্টাৰ ভিতৰত কণী পাৰিব। আৰু কণী পৰাৰ পাছত কেনেকৈ ব্রিডিং, এইটো ব্রিডিং বক্স কেনেকৈ মানে হেডচিং নেটত মানে তাক স্থাপন কৰে আৰু হেডচিং নেটত কেনেকৈ পোৱালি জগায়, পোৱালি জগিব, সেই দৃশ্যখিনি চাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, তেতিয়া পৰৱৰ্তী ভিডিঅ'খিনি আপোনালোকে চাবলৈ পাব। ক্ৰমান্বয়ে মই কাৱৈ আৰু মাগুৰৰ কেনেকৈ পোৱালি জগায় এইখিনিও দি থাকিম। ধন্যবাদ।